গাইজ আৰম্ভণিতে কৈ লৈছো এই ভিডিওটো বহুত বেছি ইম্পৰ্টেন্ট যিবিলাক মানুহে মোবাইল ইউজ কৰে স্মাৰ্টফোন ইউজ কৰে গতিকে আপুনি যদি এটা স্মাৰ্টফোন ইউজাৰ হয় এই ভিডিওটো একদম চাব আৰু স্মাৰ্টফোন ইউজাৰ বিলাকলে আপুনি এই ভিডিও শেয়াৰ কৰি দিব কাৰণ এই ভিডিওটো এজন মানুহৰ জীৱনটো বচাব পাৰে এজন মানুহৰ ডাঙৰ এটা দুৰ্ঘটনাৰ পৰা বচাব পংগু হোৱাৰ পৰা বচাব পাৰে ঘৰখন বচাব পাৰে কিয় মই কৈ আছো চাওক আজিকালি যিমানে স্মাৰ্টফোনৰ ব্যৱহাৰ বাঢ়ি গৈছে সিমানে স্মাৰ্টফোনৰ পৰা হোৱা দুৰ্ঘটনাবিলাকো বাঢ়ি গৈছে যিমান বেছি এক্সিডেন্ট বিলাক হয় স্মাৰ্টফোনৰ পৰা এইবিলাকো বাঢ়ি গৈছে অবিয়াসলি কথা কাৰণ যিমানে গাড়ী বাঢ়িব সিমানেতো গাড়ীৰ পৰা হোৱা এক্সিডেন্ট বাঢ়িব না একেই কথা আৰু স্পেশালি আজিকালি এটা নিউজ আমি পুৰা পাই থাকো অমুক ব্ৰ্যান্ডৰ মোবাইল ধামাকা হল মানে ব্লাষ্ট হল অমুক ব্ৰ্যান্ডৰ মোবাইল ফুটি গল কিবা হল আসলতে এইবিলাক কিহৰ কাৰণে হয় স্মাৰ্টফোন এটা কিহৰ কাৰণে ব্লাষ্ট হয় এই ভিডিওত আমি হেইটো কথা আলোচনা কৰিবলৈ গৈ আছো যদি কিবা নতুন কথা জানিবলৈ শিকিবলৈ বা বুজিবলৈ আপোনাৰ মন আছে তেনে ভিডিওটো শেষলৈকে চাই থাকিব চাওক মোবাইল এটা আমি যেতিয়া ব্লাষ্ট হোৱা বুলি কওঁ তেতিয়া হলে জেনেৰেলি মোবাইলটোৰ ব্লাষ্ট হয় বেটাৰীটোৰ বাহিৰে বেলেগ একো ব্লাষ্ট নহয় কাৰণ মোবাইলটো তেনেকুৱা একো বস্তু নাই ব্লাষ্ট হ'ব লাগে কাৰণ মোবাইলৰ স্ক্ৰীনখন ব্লাষ্ট হ'ব নেকি নহয় না বা মোবাইলটো প্ৰচেছৰটো ব্লাষ্ট হ'ব নেকি নহয় যদি ব্লাষ্ট হোৱা বস্তু আছে একমাত্ৰ বেটাৰীটো আছে কাৰণ ভিতৰত বহুত কিবা কিবি কেমিকেল বস্তু থাকে আৰু কেমিকেল বস্তুৱে মানে এক্সপ্লোজন এইবিলাক কৰে মানে চাওক মোবাইলৰ বেটাৰী এটা ব্লাষ্ট হোৱাৰ বহুত বেছি কাৰণ থাকে তাৰ ভিতৰত প্ৰথম কাৰণটো হ'ল ম্যানুফ্যাকচাৰিং ডিফেক্ট মানে বনাওতে যদি কিবা অসুবিধা হৈছিল বা কিবা গণ্ডগোল লাগিছিল বেটাৰীটোৰ ভিতৰত তেতিয়া মোবাইলৰ বেটাৰীটা ব্লাষ্ট হ'ব পাৰে কিন্তু জেনেৰেলি হেনেকুৱা নহয় কাৰণ মোবাইলৰ কোম্পানী এটা যেতিয়া মোবাইল এটা মাৰ্কেটলৈ উলিয়াই দিয়ে আপোনাৰ হাতত পৰাৰ আগত সেই মোবাইলটো বহুত বেছি টেষ্ট পাছ কৰি আহিব লগিয়া হয় বহুত বেছি টেষ্ট পাছ কৰিয়ে কি মানে ইউজাৰৰ হাতত পৰেগৈ গতিকে যদি কিবা ডিফেক্ট থাকে তেতিয়া তাক ঠিক কৰি লোৱা হয় ফিক্স কৰি লোৱা হয় তথাপিতো কেতিয়াবা পিছত আহি যাব পাৰে একো ডাঙৰ কথা নহয় এইবিলাক ইলেক্ট্ৰনিক্স বস্তু যেতিয়া প্ৰবলেম আহি যাব পাৰে কিন্তু এইটোৰ মানে ৰিমেডি আমাৰ হাতত নাই মানে যদি ব্লাষ্ট হয় ম্যানুফ্যাকচাৰিং ডিফেক্টৰ কাৰণে আমিনো কি কৰিব পাৰো আমিতো নাজানো আমিতো আৰু ভগৱান নহয় কেতিয়া কি ব্লাষ্ট হ'ব আমিতো গম নাপাওঁ গতিকে এইটোৰ উপায় আমাৰ হাতত নাই কিন্তু ইয়াৰ পিছত যিকিটা ব্লাষ্ট হোৱাৰ কাৰণ কম সেইকেইটাৰ উপায় কিন্তু আমাৰ হাতত আছে আমি যদি সাৱধান হওঁ মোবাইল এটা ব্লাষ্ট হোৱাৰ পৰা আমি বচাব পাৰিম চাওক প্ৰথম কাৰণটো হ'ল মোবাইলটোত আজিকালি কি ব্যৱহাৰ কৰে জানে লিথিয়াম আয়ন আৰু লিথিয়াম পলিমাৰ এই দুটা কম্পাউণ্ড বেছিকে মানে কেমিক্যাল বস্তু আৰু এই দুটা বেছিকে ব্যৱহাৰ কৰে এইকেইটা হলে হাইলি ৰিয়েক্টিভ মানে কি জানে এটা পুৰা একচন মানে একদম পুৰা কুইক একচন মানে জৰিতৰ লগত ৰিয়েকচন কৰে বুজি পাইছে না পুৰা ৰিয়েকচন মানে ইহঁতৰ গতিকে ইহঁতৰ ভিতৰত যদি কিবা এটা চেৰেখানি হয় আপুনি বেটাৰীটো যদি কিবা দলিয়াই দিছে কিবা কৰিছে কিবা ফুটা কৰি দিছে তেতিয়া মোবাইলৰ বেটাৰী এটা ব্লাষ্ট হোৱাৰ চান্স বহুত বেছি থাকে মোৰ লগতে এনেকুৱা হৈছে এবাৰ মই মানে ইলেক্ট্ৰনিক্স এইবিলাক বস্তুৰে মানে কিবা প্ৰজেক্ট বনাই থাকি ভাল পাওঁ এদিন ৰাতি মই বনাই আছিলো কিবা এটা বনাই কি মোবাইলৰ বেটাৰীটো কি মন গল মই গজালৈ ফুটাই দিলো ঘৰৰ ভিতৰতে এনেকে ধোৱা ওলাব আৰম্ভ কৰিলে জুই ওলাব ধৰিছে মানে কলগাছ জ্বলাই দিলে যেনেকে দিৱালীত কলগাছ জ্বলালে যেনেকে জুই ওলাই তেনেকে ওলাইছে জুই মই কিবাকে বস্তু এটাৰে কিবা বেটাৰীটো ধৰি লৈ গৈ দৰ্জা খুলি আমাৰ ঘৰৰ চোতালৰ ফ্ৰণ্টত এটা পুখুৰী আছে একদম পুখুৰীটো দলিয়াই দিছো তাৰপিছত পানীটো অলপ কি হ'ল আৰু গম নাপাওঁ কিন্তু বহুত ডাঙৰ বিপদৰ পৰা হাৰিছো মই হেতু সেইকাৰণে কৈছো মোবাইলৰ বেটাৰীৰ লগত একদম ধেমালি একেবাৰে নহয় সৰু ল'ৰা ছোৱালীৰ পৰা আঁতৰাই ৰাখক সিহঁতে কামুৰি দিব নকওঁ আৰু মানে যদি মোবাইলৰ বেটাৰীটোত প্ৰেছাৰ পৰে বহুত বেছি নেক্সট কাৰণটো হ'ল এইটোৱে মানে প্ৰেছাৰটো আমি মোবাইলৰ বেটাৰীটো যদি প্ৰেছাৰ দিওঁ তেতিয়া বেটাৰী এটা ব্লাষ্ট হোৱাৰ বহুত বেছি সম্ভাৱনা থাকে আজিকালি মই দেখা পাওঁ যে মোবাইলৰ বেটাৰী এটা পিছ পকেটত লৈ ফুৰাই তো চাল নে কি মই গম নাপাওঁ মানে ষ্টাইল নে কি হ'ব হয়ে চাগে ষ্টাইল আৰু আগৰ ফালেতো হ'ব পাৰে পিছ পকেটত লৈ তাকো আধা ওলাই থাকে মানে কেনেকৈ মোবাইলটো লৈ ঘূৰি ফুৰে ধৰি লওক আপুনি এনেকৈ মোবাইলটো লৈ গৈ আছে আৰু কিবা এখনত বহি দিলে বহুত টান মানে কিবা কাঠৰ চকী এখনত আপুনি বহি দিলে সেইটো সফট নহয় হাৰ্ড হয় আপোনাৰ যদি ওজন 80-90 কেজি 100 কেজি হয় সেই মোবাইলটো আপোনাৰ ওজন ৰাখিব নোৱাৰে সেই বেটাৰীটো কিমান ওজন সহ্য কৰিব নোৱাৰে মোবাইলৰ বেটাৰীটো ব্লাষ্ট হৈ যাব গতিকে অকমান সাৱধান হওক মোবাইলটো ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত কেতিয়াও মোবাইলৰ ওপৰত প্ৰেছাৰ নিদিব এক্সটাৰ্নেল প্ৰেছাৰ ইয়াৰ পিছত আহিলে ডুপ্লিকেট চাৰ্জাৰ কেতিয়াও ডুপ্লিকেট চাৰ্জাৰ ব্যৱহাৰ নকৰিব আপুনি 50 টকাটো চাৰ্জাৰডাল পাই যাব কিন্তু কেতিয়াও ব্যৱহাৰ নকৰিব সেই 50 টকাৰ চাৰ্জাৰডালে আপোনাৰ জীৱনটো আপোনাৰ বহুত টকাৰ সম্পত্তি এটা লোকচান কৰিব পাৰে তাৰ উপৰি আপোনাৰ জীৱনটো লোকচান কৰি দিব পাৰে গতিকে কেতিয়াও এই সস্তীয়া চাৰ্জাৰবিলাক ব্যৱহাৰ নকৰিব অকমান দাম দি ব্ৰেণ্ডেড এডাল কিনি আনক এইটোৱে ভাল তাৰ পিছত হ'ল হিট এক্সটাৰ্নেল হিট মোবাইলটো কেতিয়াও একদম ডাইৰেক্ট ৰ'দত নথব ডাইৰেক্ট জুইৰ ওচৰত নথব যদি বাহিৰৰ পৰা মোবাইলটোত গৰম কিবা কাৰণত পাই মোবাইলটো তেতিয়া বেটাৰীটো ৰিয়েক্ট কৰিব আৰম্ভ কৰে আৰু মোবাইলটো যেতিয়া হিট হৈ যায় বেটাৰীটো যেতিয়া হিট হৈ যায় তেতিয়া মোবাইলৰ বেটাৰীটা ব্লাষ্ট হোৱাৰ চান্স বহুত বেছি থাকে গতিকে কেতিয়াও তাক এক্সটাৰ্নেলি হিট নিদিব আৰু পাৰালৈকে কভাৰ ইউজ নকৰিব কিন্তু মৰম থাকে দেচোন মোৰ এটা কভাৰ লাগিয়ে আছে মোবাইলটোত কিন্তু একদম পাতল অলপমান হাৱা ইফাল কৰিব পৰা কভাৰ লগাওক আৰু গৰম হ'লে কভাৰটো খুলি দিয়ক কভাৰটোৱে মোবাইলটো বহুত বেছি গৰম কৰি দিয়ে কাৰণ হিট যাব নোৱাৰে না ওলাই পেলে মোবাইলটোৰ পৰা ভিতৰতে হিট জমা হৈ মোবাইলটো মানে বহুত বেছি হিট হৈ যায়
এইকেইটাই কাৰণ ভাবিলো মানে কি আৰু আপুনি নিশ্চয় কিবা এটা নতুন কথা জানিব শিকিব বুজিব পাৰিলে মই ভাবিলো এই টপিকটোৰ ওপৰত ভিডিঅ' বনাটো ইম্পৰ্টেণ্ট কাৰণ যিহেতু আমি সকলোৱে মোবাইল ব্যৱহাৰ কৰি থাকো আৰু স্পেচিয়েলি এই ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰিব যদি কিবা নতুন কথা জানিব শিকিব বুজিব পাৰিলে তেনে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিয়ক লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক লগ পাম এটি নতুন ভিডিঅ'ত